নমস্কার স্বাগতম জানাইছো এই মুহূর্তৰ আপডেট কিছু লৈ আহিছো ভাল খবৰ এতিয়া জি কোনো মুহূৰ্ততে আহিব পাৰে উত্তৰকাশীৰ সিলকিয়ারা টানেলৰ পৰা 17টা দিন আজি 17 নম্বৰ দিন এই গুটে উদ্ধাৰ অভিযান অহৰহ চলি আছে আৰু বাহিৰত জি আমি আপোনালোকক দৃশ্য দেখুৱাইছো এই দৃশ্য হৈছে হেই গুটে এম্বুলেন্স খিনি কি ধৰণে হাজু হৈ আছে তাত নিজৰ নিজৰ দায়িত্ব তাত থকা প্ৰত্যেকটো টিমে ভগাই লৈছে Hudego Hutro Dinia Sora Mudignota do Sintar Pisot Kisu Aha Rengoni Dekise Kukrajar Ramfall Bilor Eduis Romikor Poriale Bigot of Hutrota Dine TV Honmukot Bohitelke Homoy Parkurise TV Honmukot Bohitelke Kebol Utaro Pijan Protector Koriase Ramprohat Narjari Arusonjoy Bosmotari Eduta Poriale Homani Udignotar Homoti Bahito Korise Jodibate Lukase Kokracharot Pitot Telukor Jiporial or Luke He Luke Aboto Huese Ramprohat Narjari Arusonjoy Bosmotari Do you Goraki etat Aboto Huese Exolis Goraki Stromikor Pitot Kokracharot E Do you Goraki Stromiku Oinotop Sakro Tokor of Pijan Itimotemi Protito Muhurtar Jabde Tami Dorkok Jonai Goswege Kid Horone যথেষ্ট বাধার সম্মুখীন হৈ হৈ অন্তিম মুহূৰ্তত এতিয়া উপস্থিত হৈছে হি গুটেই উদ্ধাৰ অভিযান আৰু তাত মুখ্যমন্ত্রী উত্তৰাখণ্ডৰ পুষ্কৰ সিং ধামীৰ পৰা আৰম্ভ কৰি তাত বিভিন্নজন বিশেষজ্ঞ উপস্থিত আছে আৰু এই যে দৃশ্য আপোনালোকক দেখুৱাইছো এক্সক্লুসিভ পোনপটীয়া সম্প্ৰচাৰ আমি কেইবাটাও এংগলৰ পৰা বাহিৰত কি ধৰণৰ দৃশ্য দেখা গৈছে Area ভিতৰত ভিতৰত কি ধৰণৰ তাত এতিয়া জুজা চলিছে মাত্ৰ কেতামান ক্ষণৰ অপেক্ষা জি কোনো মুহূৰ্ততে তেওঁলোক গুলিয়া অনা হ'ব পাৰে হুৰংগৰ পৰা আৱদ্ধ 41 জন শ্ৰমিকক উদ্ধাৰ কাৰ্যৰ অন্তিম পৰ্যায় আৰু কোকৰাঝাৰত এই দুই পৰিয়াল তেওঁলোকে কি ধৰণে এই গুটেখিনি অপেক্ষা কৰি আছে এই গুটে অভিযানৰ অন্ত পৰা লৈকে টিভিৰ সন্মুখত বহি অহৰহ তেওঁলোকে এই আপডেট লৈ আছে এক প্ৰতিবেদন আগবঢ়াম তেওঁলোকৰ হৈতে কথা পাতিছিল আমাৰ সাংবাদিক সুৰজ বসুমতাৰিয়ে মটত মই উপস্থিত আছো কোকৰাঝাৰ জিলাৰ শেৰফাংগুৰি আৰক্ষী থানাৰ অন্তৰ্গত ৰামফলবিল গাঁৱত যোৱা 12 নৱেম্বৰ পৰা আজি 28 নৱেম্বৰ হ'ল সেই 17টা দিন তেওঁলোক উত্তৰকাশীৰ জি চিলকিয়াৰ টানেল খে টানেল আবদ্ধ হৈ আছে কিন্তু আজি এৰ কাৰণে এটা ভাল খবৰ যে জি সকল শ্ৰমিকাতে আবদ্ধ হৈ আছে তেওঁলোক ইতিমধ্যে উদ্ধাৰ কৰাৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে আৰু আশা কৰা হৈছে আজি নিখাটো ভিতৰত তেওঁলোক উদ্ধাৰ কৰিব পৰা যাব এই মুহূৰ্তত মই জানিব বিচাৰিম ৰামপ্ৰসাদ নাৰ্জাৰীৰ পিতৃ আছে তেওঁ কি ক'ব এই নতুন কি খবৰ শুনিছে বা জানিব পাৰিছে খুৰা আমি তো কবটো হুনিব পৰা নাই আমি নিউজও দেখা নাই আজি এতিয়া আমি বোৱাৰী মুখৰ পৰাহে শুনিছো বোলে আজি সন্ধিয়া পৰ্যন্ত উলিয়াব পাৰিব তাৰ মানে উলিয়াবৰ কাৰণে চেষ্টা কৰি আছে আৰু চৰকাৰে আমি এইটোৱে জানো হয় তেখেতৰ পত্নী আছে ৰামপ্ৰসাদ নাৰ্জাৰীৰ পত্নী তেওঁৰ পৰা জানিব বিচাৰে মা এই কি কি কথা শুনিছে কি বা গম পাইছে কি গম পাইছে আপুনি ভাইছে গমটো হৈ যায় আজি মোবাইলত মই দেখিছে নিউজটোত ভালে খবৰ শুনি পাইছে এইটো Come to success with you. Ram Prasad Morbura by Roman Nursery to Kobota Diace, Babi Iba Sinta Corbanalake, come to Azi successful, Erecom Kota Quadisere. Ekini Kota Funipla, Montu Keneca Legacy. Montu Santi Legacy, Bogwanda, Asiba Dise, Morbukti Corato, Asiba Disero, Bogwanto. I am taking a city of Luke, give us Haki Bontis, all I say, but. সব সময় যেদিন থাকে ঘটনা আছে এদিন থাকে আজি পুরা মুইস সব সময় দিন রাত সাটি জ্বলে থাকে আরে এই মুহূর্তত মই যোগাযোগ কৰিছো মোৰ লগত আছে রামপ্রসাদ নাজাৰীৰ সোৱালী তাই কি কয় ক্ষেত্রত মই জানিব বিচাৰিম কি বলনা চাইন দিয়া মে ইয়ে বলুং কি মুঝে আজ খবর মিলা হ্যায় কি ভাই অন্দর যা চুকা হ্যায় তো মুঝে বহুত আচ্ছা লাগা অর মে হামেশা পর প্রার্থনা করুঙ্গি কি মেরে পাপা অর उसके साथ जो उन पापा के साथ जितना भी लोग है वो अच्छे से बाहर आए और यही मैं चाहती हूँ ये खुशखबरी सुन के कैसा लगा अच्छा लगा बहुत अच्छा लगा मन को शांति मिला है आज এনেদৰে মনৰ ভাৱ ব্যক্ত কৰিছে আৰু তেওঁলোকে আশা কৰিছে ৰামফল বিলৰ ৰামপ্ৰসাদ নাৰ্জাৰীৰ লগতে সঞ্জয় বসুমতাৰী আৰু যিসকল 41 গৰাকী শ্ৰমিক টানেলটোৰ আৱদ্ধ হৈছে সেইসকল আজি নিশ্চয় উদ্ধাৰ হ'ব আৰু তেওঁলোকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছে তেওঁলোকৰ যি লেবাৰ বা যি পৰিশ্ৰম সেয়া সাৰ্থক হ'ব
এয়া আমি পরিয়ালৰ লোকৰ ভাষ্য এই মুহূৰ্তত তেওঁলোকৰ মনৰ যি ভাৱ তেওঁলোক আশাবাদী অন্তত ভাল খবৰ এটা আহিব যিকোনো মুহূৰ্ততে সেই উত্তৰকাশীৰ চিল্কিয়াৰা টানেলৰ পৰা ভাল খবৰ এটা আহিব তেওঁলোক অপেক্ষাৰত আমি পৰিয়ালৰ লোকৰ ভাষ্য ইতিমধ্যে আপোনালোকক শুনাইছোঁ আৰু এই ধৰণে সেই ৪১ গৰাকী শ্ৰমিকক এতিয়া উদ্ধাৰৰ বাবে অন্তিম পৰ্যায়ৰ যিখিনি কাম কাজ আৰু হয়তো বহুতে এই ধৰণে কথাখিনি ভাবিব পাৰে যে তাত সময় কিহৰ বাবে লাগিছে কিয়নো তাত সহজে অনুমান কৰিব পাৰি যে তাত পৰিস্থিতি কেনেকুৱা অকণমান ইফাল সিফাল হোৱা মানে তাত আকৌ বিপদ ঘটি যাব পাৰে তেনেকুৱা যাতে নহয় তার আমি এই মুহূর্তে আমি পুনপটিয়া সম্প্রচারলৈ লৈ গৈছো আমাৰ সাংবাদিক তাত যেহেতু উপস্থিত আছে তেওঁলোকৰ পৰা আপডেট কিছু লম नहीं होता और प्रधानमंत्री नरेंद्र मोदी मुझे पूरी उम्मीद है और सबको उम्मीद है कि जरूर जब यह ऑपरेशन अपने अंजाम तक पहुंचेगा तो कुछ ना कुछ एक वाक्य प्रधानमंत्री नरेंद्र मोदी की तरफ से भी जरूर सामने आएगा मैं इनका পোনপটীয়া সম্প্ৰচাৰত আমাৰ সাংবাদিকে প্ৰধানমন্ত্ৰীৰ ফালৰ পৰা আচলতে এই গোটেই অভিযানটো মুহূৰ্তে মুহূৰ্তে কিমান দূৰ আগবাঢ়িছে উদ্ধাৰ অভিযানে গোটেইখিনি খবৰ প্ৰত্যেকটো দিনতে প্ৰত্যেকটো আপডেটে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা পোনপটীয়াকৈ লৈ থকা গৈছে 395 ঘণ্টা ইতিমধ্যে অতিক্ৰম কৰিছে আৰু হয়তো কিছু সময়ৰ অপেক্ষা 17 দিন এই 17টা দিন তেওঁলোকে ভিতৰত আছে আবদ্ধ হৈ আছে বাহিৰত কোনোফালে ওলাব নোৱাৰা এটা পৰিস্থিতিত তেওঁলোক আছে আৰু যি মাইনিং মেনুৱেল ড্ৰিলিং বা মেনুৱেল মাইনিং যি কৰা হ'ল মেনুৱেল খনন কাৰ্য যি কৰা হ'ল তাত এই গোটেই সফলতা ইতিমধ্যে খনন হৈ গৈছে পাইপ বহুৱাৰ অন্তিম পৰ্যায়ৰ যিখিনি কাম কাজ খুব সন্তৰ্পণে খুব চাই চিতি আগবাঢ়িছে অপাৰেশ্যন উত্তৰকাশীৰ নন ষ্টপ কাভাৰেজ আমি অব্যাহত ৰাখিছোঁ গ্ৰাউণ্ড জিৰ'ৰ পৰা নন ষ্টপ কাভাৰেজ আমাৰ অব্যাহত আছে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ এয়া হাস্পাতালৰ চিকিৎসালয়ৰ ভিতৰত আমি কিছু আপোনালোকক দৃশ্য দেখুৱাইছোঁ তাত কি ধৰণে সাজু কৰি ৰখা হৈছে এম্বুলেঞ্চৰ পৰা আদি কৰি গোটেইখিনি তাত সাজু কৰি ৰখা হৈছে এম্বুলেঞ্চ এখন এখনকৈ 41 এম্বুলেঞ্চ তাত সাজু কৰি ৰখা হৈছে গ্ৰীণ কৰিডৰ কৰি তেওঁলোকক উদ্ধাৰ কৰা মাত্ৰে তেওঁলোকক লৈ যোৱা হ'ব সমীপৱৰ্তী যি চিকিৎসালয় তাত 41খন বিচনা সাজু কৰি ৰখা হৈছে আৰু স্বাভাৱিকতে 17টা দিন তেওঁলোকে আছে ভিতৰত আবদ্ধ হৈ থকা উদ্বিগ্নতাৰ পৰিৱেশ এটাৰ মাজত আছে বাহিৰলৈ ওলাই অহাৰ লগে লগে তেওঁলোকক অক্সিজেন যোগান ধৰি থকা হৈছে যদিও বা বাহিৰলৈ ওলাই অহাৰ লগে লগে ক'ৰবাত তেওঁলোকে সেই ভিতৰৰ পৰিৱেশৰ পৰা বাহিৰলৈ ওলাই আহোঁতে তেওঁলোকৰ ক'ৰবাত স্বাস্থ্যত কিছু তাৰতম্য ঘটিব পাৰে নেকি বিভিন্ন পেৰামিটাৰ্ছৰ তেনেকুৱা ধৰণৰ দিশবোৰৰ প্ৰতি লক্ষ্য ৰাখি বিশেষকৈ অক্সিজেন চিলিণ্ডাৰ সাজু কৰি ৰখা হৈছে এম্বুলেঞ্চ সাজু হৈ আছে একোগৰাকী শ্ৰমিকৰ বাবে একোগৰাকী লোকৰ বাবে তাত বাহিৰত সেয়া এম্বুলেঞ্চ সাজু কৰি ৰখা হৈছে ৰোলিং ষ্ট্ৰেচাৰ নিয়া হৈছে ভিতৰলৈকে ইতিমধ্যে যি পাইপ বহুৱা হৈছিলে সেই ৰোলিং ষ্ট্ৰেচাৰত সেইসকল শ্ৰমিকক উলিয়াই লৈ অনা হ'ব আচলতে উলিয়াই লৈ অনাৰ প্ৰক্ৰিয়াটো এনেকুৱা যে বাহিৰৰ যিসমূহ উদ্ধাৰকাৰী বাহিনী আছে তেওঁলোক যথেষ্ট প্ৰশিক্ষণ প্ৰাপ্ত তেওঁলোক ট্ৰেইণ্ড এই ধৰণৰ বিষয়বোৰত এই গোটেই প্ৰক্ৰিয়াখিনি আগবঢ়াই লৈ যাবলৈ গোটেই প্ৰক্ৰিয়াখিনি চলাবলৈ তেওঁলোকে কি কৰে এই ধৰণে আচলতে আৰু এই মুহূৰ্তত আমি দেখিছোঁ কিছু ফুলৰ মালা এয়া পোনপটীয়া সম্প্ৰচাৰ এয়া ফুলৰ এয়া এনাৰ্জি ফুলৰ মালা কিছু দেখা গৈছে তেওঁলোকক ওলাই অনাৰ বাবে সম্ভৱতঃ আৰু কিছু ক্ষণৰ অপেক্ষা এয়া আমি আপোনালোকক দৃশ্য যি দেখুৱাইছোঁ হাতত এই কেইবাডলো মালা লৈ এই ধৰণে বাহিৰত এই উদ্ধাৰকাৰী বাহিনীৰ বিভিন্ন টীম সাজু হৈ আছে এগৰাকী ব্যক্তিক আমি ইতিমধ্যে এক্সক্লুচিভ ভিজুৱেলছ আপোনালোকক দেখুৱাইছোঁ নন ষ্টপ কভাৰেজ আমাৰ অব্যাহত আছে 12 নৱেম্বৰৰ পৰা প্ৰতিটো মুহূৰ্তৰ আপডেট আমি জনাই গৈ আছোঁ দৰ্শকক সেই আবদ্ধ হৈ থকা শ্ৰমিকসকলৰ ভিতৰত দুগৰাকী কোকৰাঝাৰৰ ৰামফল বিলৰ দুগৰাকী শ্ৰমিক তেওঁলোকো আবদ্ধ হৈ আছে আৰু এই মুহূৰ্তত তেওঁলোক ওলাই অহাৰ লগে লগে তেওঁলোকক সম্ভৱতঃ এফালেৰে তেওঁলোকক মালাৰে তেওঁলোকক স্বাগতম জনোৱা হ'ব আৰু যি তেওঁলোকৰ স্বাস্থ্যৰ কথাৰ প্ৰতি ব্যৱস্থা লোৱা হৈছে তাত দেখা গৈছে যে সেই স্বাস্থ্যৰ অৱনতি তেওঁলোকৰ ক'ৰবাত যদি ঘটে তেনেহ'লে কি কৰা হ'ব প্ৰত্যেকটো যি চিকিৎসকৰ দল বাহিৰত সাজু হৈ আছে তেওঁলোকক নিৰ্দিষ্ট দায়িত্ব ভগাই ভগাই দিয়া হৈছে আৰু সেই দায়িত্বখিনি লৈ তেওঁলোক সাজু হৈ আছে তেওঁলোক উদ্ধাৰকাৰী বাহিনীৰ প্ৰত্যেকেই জানে তেওঁলোকে কোনখিনি কাম কৰিব লাগিব ওলাই অনাৰ মাত্ৰকে তেওঁলোকক কেনেকৈ ষ্ট্ৰেচাৰত লোৱা হ'ব তাৰপিছত এম্বুলেঞ্চত লোৱা হ'ব এম্বুলেঞ্চত লৈ তেওঁলোকক লৈ যোৱা হ'ব সমীপৱৰ্তী চিকিৎসালয়লৈকে তাত কনভয় এটাৰে আগবাঢ়িব তাত আৰক্ষীৰ পৰা আৰম্ভ কৰি কোনো ধৰণৰ যাতে বাধা পথত নাথাকে সেইখিনি ইতিমধ্যে নিশ্চিত কৰা হৈছে আৰু গোটেই প্ৰশাসনতন্ত্ৰ ইয়াত লাগি
করেছে গোটে প্রশাসনিক ব্যবস্থা ইয়াত লগা হয়েছে আর অপেক্ষা এটা সুরঙ্গ বন্ধুরা সেই ভিতর আবদ্ধ হয়ে থাকা সেই অংশখিনির পর বাইর ওলা হওয়ালে গেন্ধে ফুলের মালা আমি দেখি নার্জি ফুলের মালা ইয়াত আমি দেখি এই ধরনের সাজু করে রাখিছে উদ্ধারকারী বাহিনী যখন বাহির আছে অপারেশন উত্তরকাশি সিলকিয়ারা টানেল কোনেও হয়তো কল্পনা করা নাছিল 12 নভেম্বর সেই দিন যেটা গোটে দেশ দীপাবলীর আনন্দ উৎসবত আনন্দমুখর পরিবেশ যেধরণে বুর গে আসিল সেই 12 নভেম্বরের দিনটোতে উত্তরকাশি পুয়ার ভাগতে সে একটা খবর আহিছিল যে তার ভূমিস্খলন হয়েছে আর ভিতর আবদ্ধ হয়ে আছে প্রথমে 40 গৰাকী শ্রমিক বলে জানা গেছে পিছত কেইদিনমান পিছত নিশ্চিত হল যে তাত 40 গৰাকী নহয় আর 1গৰাকী শ্রমিক তার আবদ্ধ হয়ে আছে 41 আসিল সেই সংখ্যাটো আর সেই 41গৰাকী শ্রমিক সেই 12 নভেম্বর এটা এটাকৈ দিন তেওঁলোকে পাৰ কৰিছে আজি 17 নম্বৰ দিন উদ্ধাৰ অভিযানৰ আৰু এই 17 নম্বৰ দিন আৰু মুঠ ঘণ্টা হিচাপত যদি আমি চাওঁ 395 ঘণ্টা শ্বাসরুদ্ধকর অভিযান হয়তো কেতিয়াবা এনেকুৱা যি দৃশ্য হয়তো কেতিয়াবা কাল্পনিক কোনো ঘটনা কোনোবা কিতাপ কোনোবা ছবিত হয়তো কোনোবাই দেখিছে কিন্তু এই যে ঘটনা আসলে এবার কল্পনা করে চাওকুন আমি যদি নিজক সেই সুরঙ্গটার ভিতর এবার রাখি চাও বা সেই সকল শ্রমিকর ঠাইত যদি আমি নিজকে এবার রাখি চাও তেনেহলে এটা এটা মুহূর্ত হয় তেওঁলোকৰ ধ্যান আঁতৰাই রাখবলৈ যথেষ্টখিনি চেষ্টা করেছে বাহিরের পৰা পরিয়ালের লোকে মানসিক স্থিতি যাতে সবল হয়ে থাকে যাতে মনোবল থাকে মনোবল মানসিকভাবে যাতে ভাগি নপরে এই গোটেখিনি যত্ন করে আছে কিন্তু ভিতর থাকা কেগুলিয়ে হয়তো জানিব যে মুহূর্তে মুহূর্তে কেনেকুয়া ধরনের সময় অতিবাহিত করেছে কিন্তু যি নহক এটা অন্তিম মুহূর্ত এটা ভাল খবর যিকো সময়তে আহিব পারে ভাল খবর যিকোনো মুহূর্ততে আহিব পারে ইতিমধ্যেই গোটেখিনি খনন হয়ে গেছে গোটেখিনি ড্রিলিং ম্যানুয়াল ড্রিলিংত যিখিনি সহায় হল আজি ম্যানুয়াল ড্রিলিংর গোটেখিনি পর্ব হয়ে গেছে পাইপ ফিট করা হয়েছে তাত আর সেই ডাঙর পাইপ যে পাইপেরে আকো এবার কম দর্শক যে এনডিআরএফর যে দল বাহির সাজু হয়ে আছে যথেষ্ট প্রশিক্ষণপ্রাপ্ত টিম প্রশিক্ষণ আছে আর কেগারিমান ভিতরে সুমাই যাব আর তারপর এই যে রোলিং স্কেট রোলিং কিনা করব স্ট্রেচারের ব্যবস্থা করা হয়েছে সেই রোলিং স্ট্রেচারত একো একোগীক শ্রমিকক উঠা হব তারপর সেই যে পাইপ 800 mmর যে পাইপ পাইপটা ফিট করা হয়েছে পাইপ লগা হয়েছে পূর্বে অগার মেশিনে যে পাইপ ফিট করেছিল আর তারপর ম্যানুয়াল ড্রিলিং হল সেই গোটে পাইপখিনি ভিতরে উলিয়াই লৈ অনা হব যথেষ্ট প্রত্যাহ্বান কিন্তু ইয়াতো আছে আর সেইখিনিতে আসলে সময় লাগিছে বলে কলেও আসলে ভুল নহব কিয়নো স্বাভাবিকতে আবদ্ধ হয়ে থাকা লোকসকল যে ধরনের পরিস্থিতি আছে বাহিরের পর অহরহ উদ্ধার করবল এই 17টা দিনে চেষ্টা চলাই থাকা হয়েছে যদিও অগার মেশিন কেতিয়াবা আমি দুখন স্ক্রিনত আপনার দুটা ভিজুয়াল দেখাইছো এফালে বিছনা এয়া হাসপাতালের বিছনা কেনেকৈ সাজু করে রখা হয়েছে